ভয়ঙ্কর সুন্দর, বিষাক্ত সৌন্দর্য। এয়া মঙলদৰ নেপালী চৰৰ দৃশ্য। দুর্গম এই স্থান, মঙলদৈ চহৰৰ পৰা দূৰত্ব মাত্র 14 কিলোমিটাৰ। তৎসত্ত্বেও যাতায়াতৰ বাবে নাই বিশেষ ব্যৱস্থা, যাৰ বাবে ঠাইখন সহজে ঢুকি নাপায় প্রশাসনে। আৰু তাৰেই সুযোগ লৈ দুষ্টচক্ৰই কৰিছিল আফিঙৰ খেতি। দেখাত খুবেই সুন্দৰ ইয়াৰ ফুল, কিন্তু ইয়াৰ পৰাই তৈয়াৰ হয় ড্ৰাগছ, বৰ্বি। মঙলবাৰে এই স্থানতে চলে প্ৰশাসনৰ কাৰ্যব্যৱস্থা। প্ৰায় 15 বিঘা মাটিৰ আফিং খেতি ট্ৰেক্টৰ চলাই নষ্ট কৰি পেলায় আৰক্ষী প্ৰশাসনে। গোপনীয় সূত্ৰতে গম পাওঁ যে ইয়াত হেৰি হৈ আছে, আৰু সেইমতে আহি পেলাই অলৰেডি আমি আপোনালোকে দেখিছেই, এতিয়া টোটেল 15 বিঘামান মাটি হ'বগৈ টোটেল ইয়াত, আৰু যথেষ্ট পৰিমাণৰ আফিং হৈছে। আৰু ৰাইজৰ প্ৰতি মোৰ এটা অনুৰোধ থাকিল, এনেকুৱা খেতি যদি চৰ চাপৰিত কৰিছে, সকলো ৰাইজে যাতে পুলিচ প্ৰশাসনক অৱগত কৰে বা জিলা প্ৰশাসনক অৱগত কৰে। এইটো আফিং আপোনাৰ ইয়াৰ পৰা কানি ওলাব, গাঞ্জা হ'ব, এইটো ড্ৰাগছ হ'ব, সেইটোৰ ৰিলেটেড খেতি। এইটো আমাৰ ইয়াত যিখিনি আছে আমি অলৰেডি কৈছোঁৱেই, আৰু যিমানখিনি থাকিব আমি সব অভিযান চলি থাকিব, কোনো ইয়াত সাৰি নাযাব, যোনে এনে খেতি কৰিব তেওঁলোকক ৰক্ষা দিয়া নহ'ব। মঙলদৈৰ ৰাজহ চক্ৰ বিষয়াৰ উপস্থিতিত চলা এই উচ্ছেদ অভিযানকালত আফিঙৰ খেতিসমূহ সম্পূৰ্ণৰূপে নষ্ট কৰি দিয়া হয়, যদিও আফিং খেতি কৰা কোনো দুৰ্বৃত্তকে কৰায়ত্ব কৰিব পৰা নগ'ল। লক্ষণীয়ভাৱে এই ঠাইখন পাবলৈ হ'লে ব্ৰহ্মপুত্ৰৰ 3টাকৈ খুঁটি পাৰ হৈ যাব লাগে। দুৰ্বৃত্তহঁতে এনে দুৰ্গমতাৰ সুযোগ লৈয়ে পলাই যোৱা বুলি সন্দেহ কৰা হৈছে। মঙলদৈৰ পৰা লক্ষীনন্দন কলিতাৰ ৰিপৰ্ট, NKTV+।